শাকুঞ্চা এই দানব আইছে ভিনদেউ দানব নহয় মানব অ চিৰিয়াখানালৈ পাৰি নিব এটা কাম কৰা তুমি মাহতক চিৰিয়াখানালৈ লৈ যোৱা ভাগৱকুন তুত থাকে কি কোৱা যায় বাউ এখেতকো সুধা নহল নহয় কোন ভালে যাব লাগে অ নাই মই নাজানো মই আজি প্ৰথমহে আহিছো এইবোৰলে আহিবলৈ মাইকী মানুহবোৰৰ হেঁপাহ থাকিব লাগে তেহে মতা মানুহবোৰ আহিবলৈ সুবিধাটো পায় ভাগিন তুমি কিন্তু তামাম খোজ দিছা দেই এই দালাল হলে বোলে এনেকে খোজ কাঢ়িব লাগে কেনেকুৱা হৈছে খোজ বঢ়িয়া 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 বাৰু ভাগিন মাটিডোখৰ তুমি কেনেকুৱা পালা মাটি কতা মাটি নেদেখি লৈছোন কিয় ৱাল দিয়া মাটিডোখৰ ভাল হ'ব বুজিছা পাহাৰো নহয় পিটনিও নহয় হেই সেইখিনি মাটি কেনেকৈ হ'ব সেইখিনি মাটি চোন লোকৰ মাটি আৰে তাতে কি হ'ল সেই মাটিডোখৰ বিক্ৰী কৰিব পৰাটোহে আচল কথা নাজানো আৰু দেই মোৰ কিবা গণ্ডগোল হ'ব যেনহে লাগিছে লোকৰ মাটিখিনি কেনেকৈ বিক্ৰী কৰিম হ'ব দিয়া তোমালোকে মাটি বিক্ৰী কৰিব নালাগে তোমালোকে কেৱল কাষ্টমাৰ দিয়া মাটি কেনেকৈ বিক্ৰী কৰোঁ মালিকে গমেই নাপাব আৰু কিনোতেও ভাবিব কি মাটি কিনিলো জানো পাই কি যে কামবোৰত লাগিছো নহয় মোৰ দেখোন ভয়হে লাগিছে হেই মোৰ ভাগিন হৈ ইমান ভয় ভাগিন দালালৰ অকল খোজটো শিকিলেই নহ'ব কিতিপবোৰো শিকিব লাগিব বুজিছা শুনা মাটিৰ মালিক ইয়াৰ নহয় তেখেত বেলেগত থাকে অৱশ্যে ইয়াত ৰখীয়া এজন থাকে মই তাক পতাই থৈ দিছোঁ তুমি চিন্তা কৰিব নালাগে আৰু ইয়াত মাটিৰ মালিকে গম পাই মানে বিল্ডিং বনি যাব কিহে অঁ একদম চোন ভূ মাফিয়াৰ নিচিনা আৰে দালালৰ প্ৰমোচন হৈয়েতো ভূ মাফিয়া হয় বুজিছা অঁ তুমি বৰ চিন্তা কৰি থাকা হে ষ্টাৰ্ট দিয়া ষ্টাৰ্ট দিয়া চাবা দেই এইখন বহুত গণ্ডগোল লগা অঁ তাকেইতো উঠা বা বলা বলা হ'ল হৈছে হৈছে অ পুলিচ কাইদেউ অ এতিয়া আমাৰ কি হ'ব অ মালিক কাইদেউ আমাক দুই লাত মাৰি ঘৰৰ পৰা উলিয়াই দিব এই মালিকে আমাক লাতকে মাৰব লাত মাৰাত মালিকৰ এক তাৰিখ নপৰে নহয় উই চিভিলিয়ান ইণ্ডিপেণ্ডেণ্ট মালিক হৈছে চিভিল মেন ডু আণ্ডাৰষ্টেণ্ড ৱাই কিডাল ক'লে একো বুজি নাপালো পাই অ পুলিচ কাইদেউ এই বুঢ়াটো বৰ ডেঞ্জাৰাছ বস্তু দেই অহা দিন ধৰি নেচপুটি বহি থাকিলে তেখেতে মালিক কাইদেউৰ পৰা 3 বছৰৰ আগৰ লাইচেঞ্চ লৈ ল'লে পাই মা কচম আমি খিলঞ্জীয়াবিলাক ভগনীয়া হ'লো এই হ'ব আমি নেদাওঁ আমি আন্দোলন কৰিম কৰিম আমি ৰাজপথ অৱৰোধ কৰি দিম কৰিম ৰাজপথ অৱৰোধ কৰি দিয়াৰ পিছত যদি এম্বুলেঞ্চত ৰোগী আহি এম্বুলেঞ্চত মৰি যায় আমাৰ একো দৰকাৰ নাই স্কুলৰ বাচ্চা যদি গাড়ীৰ ভিতৰত ভোকে পেহে বেহুচ হৈ যাওঁ আমাৰ একো দৰকাৰ নাই তথাপিও আমি প্ৰতিবাদ কৰিম কান্ধত মোনা লৈ ৰাজপথত ওলাই আহিম বাহ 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 ভাৰতৰ স্বাধীনতাৰ সংগ্ৰামী বীৰসকল কেলে কেলে এনেকে বহি আছে মই ভাবিছিলো কিবা যোগাৰ টোগাৰ কৰি থৈছ অ মালিক কাইদেউ কি যোগাৰ কৰিম লাল চাহ কাটা বিস্কুট কুকিজ খাব লাল চাহ কাটা বিস্কুট এই তহঁত দুটাৰ মাথা খাৰাপ হৈছে নেকি অ নেমু চাপাত খাব মস্তু গৰম পৰিছে তহঁত দুটাৰ হৈ কটা তহঁত দুটাৰতো জ্বৰ চৰু হোৱা নাই অৰেঞ্জ স্কচ খাব নেকি কি অৰেঞ্জ স্কচ অৰেঞ্জ স্কচ খাম নাই নহয় অ মালিক কাইদেউ কল্ড ড্ৰিংকছো নাই পাই দিবলৈ আপোনাক আচ্ছা তহঁত দুটাই বাৰু সাধু বাবা হ'ব খুজিছ নেকি এই যে সাধু আহা মই যে অথনি তেনেকুৱা ব্যৱহাৰ কৰিলোঁ তহঁত দুটাই বেয়া পাই আছ হেই মূৰ্খ হেই কিয় বেয়া পাই আছ কথা হ'ল কি বুঢ়া মানুহ তেখেতে ভাল পাওক বুলি তহঁত দুটাক গালি পাৰিলোঁ আৰু সৰু ভায়েৰে গালি দিছোঁ বুলি ধৰ হে সৰু ভায়েৰক গালি দিছোঁ বুলি ধৰ নাই তাৰমানে কথা হৈছে কি এমাহত তেখেতসকলে বহুত টকা দিছে মিনিট
তহঁত দুটাই কেইমাহৰ ভাড়া দিয়া নাই। একো চাব নালাগে, মোৰ কম্পাউণ্ডত মই কৰা নাই। দুদিন দুদিনৰ ভিতৰতে তহঁতে টকা ক্লিয়াৰ কৰিব লাগিব, নহ'লে ঘৰ খালী কৰিব লাগিব। মই যে কিয় তহঁতৰ লগত সময় নষ্ট কৰি আছো নহয়, একো ডালটো নাই। আহা, দুই নে তিনি, তিন নম্বৰ টাবৰ তলত কোৱাৰ্টাৰ এটা কাটি থৈছো, তাকে মাৰি দিওঁগৈ। নন চেন্স, থাৰ্ড ক্লাছ বাজে। এনেকৈ শুলে দেখোন গুৱাহাটী মহানগৰলৈ মানুহ আহিবই নোৱাৰিব। তই পিছে কেনেকৈ গম পালি? এ, মই খবৰ পালোঁ আৰু। এৰাটোন, হেৰি, সেইদিনাখন যে আমি অহা বাছখনত দেখা নাছিলে, কেনেকৈ মিলিটেৰী সোপা সোমাই পেলাই তালাচী লৈছিল, মোৰ একেবাৰে ভয়ে লাগি গৈছিল পাই। পিছে ফুটিল নে নাই? এইবিলাক বৰ বেয়া বস্তু, বৰ ভয় লাগে দেই। সেইবাবে তহঁতক তাৰ পৰা মই লৈ আহিলোঁ, ক'বতো নোৱাৰি। হ'ব দে, সেৱা কৰিবলৈ নাপালে কি হ'ল, বাহিৰে বাহিৰে মন্দিৰটোতো দেখিলোঁ। পাছে তহঁতে কেতিয়া যামগৈ বুলি ভাবিছ? সোনকালে যোৱাগৈ ভাল নেকি, মইতো আৰু সদায় ইয়ালৈ আহি থাকিব নোৱাৰিম। ৱা, তই ইয়াত সদায় আহি থাকিব নোৱাৰিবি মানে? নিজৰ ঘৰলৈতো আহিবই লাগিব। মানুহজনী ইয়ালৈ কেতিয়া আহিব? নাই নাই, আহিব মানে এতিয়া নাহে, মই য'ত কাম কৰোঁ তাত থাকিবলৈ ব্যৱস্থা আছে নহয়, আৰু ইয়ালৈ আহি থাকিলে খৰচো বেছি হয়। হেল্ল', অঁ কোৱা, কেতিয়া, আজি, তুমি কেইদিনমান থাকিবা নেকি? ঠিক আছে ঠিক আছে, মই কাইলৈ গৈ পাই যাম। হ'ব বাৰু, থৈছোঁ। ঐ, এনেকৈ বহি আছ যে, ভাত দিলোঁ নহয়, ঐ কি হ'ল, আহ আকৌ। নাই, কিবা এটা চিন্তা কৰি আছোঁ। উফ ৰাম, এই কেইদিনমানৰ পৰা তই অকণমান বেছিকৈ চিন্তা কৰি আছ, কিহৰ চিন্তা কচোন? মানৱে ইমান ধুনীয়া ব্যৱসায় এটা দেখুৱাই দিছে, হা, ব্যৱসায়টো অকণমান আগবঢ়াই ল, তাৰপিছত মই তোৰ বিয়াখন পাতি দিম, তোৰ ছোৱালী মই চাম। নাই অ, একো আশা দেখা নাই আৰু। লোকৰ মাটি, লোকৰ কথা, লোকৰ বতৰা আমাক কিয় দিব, কিয় বিক্ৰী কৰিবলৈ দিব? তুমি দিবা এনেকৈ মাটি এডোখৰ? ওহো, মানৱে কিবা এটা ভাবি চিন্তিহে কৰিছে, তই বৰ বেছি চিন্তা কৰ, তেনেকৈ ধনী হোৱা হৈয়ে আছে, কিয় মানৱে তোক কোৱা নাছিলে কিবা নো ৰিস্ক নো গান নে কি যে? ঐ ৰচোন ৰ, মানৱে যে ক'লে নো ৰিস্ক নো গান, আমিতো গুড়ৰ ব্যৱসায় কৰিব খোজা নাই। এই, নো ৰিস্ক নো গেইন মানে বিপদ হ'ব বুলি গম পায়ো কামটো ল'ব লাগিব, তেতিয়াহে লাভ হ'ব। মই কিন্তু লাভালাভৰ একো মুখ দেখা নাই, ভাবিলে কিবা মই থানাৰ দুৱাৰ মুখখনহে দেখা পাইছোঁ, মানুহটো কিন্তু মই অকণো ভাল দেখা নাই দেই। হে, মোৰ ফালৰ মিতিৰ হয়, ইমান চিন্তা কৰিব নালাগে তই। আৰু এটা কথা নহয়, আমিতো পইচা খুটোৱা নাই নহয়, লাভ হ'লে হ'ব নহ'লে নাই, আহ ভাত খাই আহ। ৱা, শুব নোৱাৰিলে, কেলৈ মোক মাতি দিব পাৰিলে হেঁতে? এনেকৈহে নাক বজাই আছা, হেৰা বুজিছা, অতনো আগতকৈ বহুত সলনি হ'লে। ৱাহ, কি খাম মই ভাবিলোৱে, সদায় মিনু সলাই থাকিম। মিনু ভাড়াঘৰ, পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিরিক্ত মাখনেরে ভরপুর, আগবহাইছে সুপার ভেসমল 33 কেস কালা, সুরক্ষিত কালে মেরে বাল ভেসমল নে কিয়া কামাল, আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল পান মশালা, ভিভেল সো কিসমিস মেলে চলো, অটল অটো, গুড নাইট ফার্স্ট গার্ড, কড়াইছে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশালা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার,
অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওৰ আগরবাতি, চেভ্রোলেট বিট আৰু নিহাৰ জেসমিন। হেৰি, কি হৈছে আপোনাৰ? এনেকৈ মন মাৰি যে বহি আছে? কালি গোটেই ৰাতিটো শুব নোৱাৰিলো। ৱা, শুব নোৱাৰিলে? কেলে মোক মাতি দিব পাৰিলেহেঁতেন? এনেকৈহে নাক বজাই আছা। হেৰা, বুজিছা, অতনো আগতকৈ বহুত সলনি হ'লে। আচলতে আমি ইয়ালৈ অহাটো সি বিচৰা নাছিল নেকি? এই আপুনি যে কয় আৰু, কেলে নিবিচাৰিব বাৰু কওকচোন। দেখা নাই, লাইট নোযোৱা কৰি দিছে, টিভি আনি লগাই দিছে, ইটো সিটোতো বস্তু দেখোন আনিয়েই থাকে। বস্তুৰে মৰম আৰু আদৰ জুখিব নোৱাৰিহে। আৰু এইখন ঘৰ সি থকা ঘৰ নহয়, ভাড়াতীয়াবোৰে কৈয়ে আছে নহয়, আৰু মালিকে ক'লেও কিবা এটা ধৰিব পাৰি। আপুনি বৰ বেছি চিন্তা কৰিছে নেকি? হ'ব দিয়া, নকৰোঁ বাৰু। এই, আমি গাঁৱলৈকে যামগৈ ব'লা, তাৰো সময় নাই বুলি কৈছে নহয়। আৰু ইয়ালৈ আহি অভ্যাসটোহে বেয়া কৰিলোঁ। ৰাতিও দেৰিকৈ শুওঁ আৰু ৰাতিপুৱাও দেৰিলৈকে শুই থাকোঁ। এৰা, হেই, এই বেমাৰী মুগীটোৰ দৰে জুপুকা লাগি বহি আছে যে, কি হ'ল? হয়, জুপুকা লাগি থকাহে দেখিছা? কালিৰ পৰা কিজানী একেবাৰে নেদেখি পাই। নেদেখিম মানে কিয়? মোৰ চকুত চানি পৰিব নে? আপুনি মোৰ চকুকেইটা ফুটাই দিয়াৰ কথা চিন্তা কৰিছে? চকু ফুটোৱাৰ কথা কোৱা নাই হে। আজিৰ পৰা মোৰ জীৱন বন্তি একেবাৰে নিৰ্বাপিত হ'ব। জীৱন বন্তি? কোন জীৱন, কোন বন্তি? এই বন্তিক অৱশ্যে মই চিনি পাওঁ, কিন্তু তাই গিৰিয়েকৰ নামটোতো জীৱন নহয়, বেলেগ কিবাহে। সেই জীৱন নহয় হে, মোৰ জীৱন, বুজা নাই? ৰাম, এই যে মই উশাহ নিশাহ লৈ আছো, এই জীৱন। আজি মই শেষবাৰৰ কাৰণে অফিচলৈ যাম, কালিৰ পৰা মই আৰু অফিচলৈ যাব নালাগে। কি বঢ়িয়া কথা! সেইটো কথা কাৰণে বাৰু আপুনি দুখ কৰিব লাগেনে? চাওক, আপুনি অফিচলৈ নাযায়, ঘৰত ভাত বনাব, কাপোৰ ধুব। মোৰ যে ভাবিয়ে একেবাৰে ভাল লাগি গৈছে নহয়। মাজে মাজে অফিচলৈ মিছা মিছিকেনো কিয় যাব লাগে কওকচোন? খৰচে এতিয়াও সেইবোৰ যাবিলে নাই? নহয়নো কি, এনেই নকয় নহয়, মোৰ ডালততো একো নাই, নাই সাৰ অকণমানো নাই। নাই কি? নাই আছে, কিন্তু য'ত থাকিব লাগে তাত নাই। হ'ব দিয়া, চাকৰি নাথাকিলে কি কৰি খাম এবাৰ ভাবি চাইছানে? ৱাহ, কি খাম মই ভাবিলোৱে, সদায় মিনু সলাই থাকিম। মিনু? ক'ৰ মিনু? কোনোবা কাম কৰা মাইকী মানুহ নেকি? এ, আপুনি থাকোঁতে মই কাম কৰা মাইকী মানুহ ৰাখি খৰচ বঢ়াবলৈ যাম হয়নে? মিনু মানে এই আমি যে হোটেললৈ যাওঁ, তাত খাবলৈ যেতিয়া টেবুলত বহোঁ এখন কাগজ দিয়েনে নাই? হে, এই খোৱা বস্তু যে নামবোৰ লিখা থাকে, সেই মিনু আকৌ। বুজিলো, তুমি সেই মিনু খাবা। আজি শেষবাৰৰ কাৰণে অফিচলৈ যাই লওঁ, তাৰ পাছত দেখা যাব কি মিনু খোৱা। আহোঁ, এই কেওঁতেই মোক ডুবালে, বুজিছানে? কি দৰকাৰ আছিল মোৰ এইবোৰ কাম কৰিবলৈ। বঢ়িয়া, কেওঁতে বা আকৌ কি কৰিলে? তই কাইলৈহে যোৱাৰ কথা আছিল, ছুটি তিনি চাৰিদিন নাছিল জানো? মোৰনো ছুটি কি, বছে মাতিলে আমি দৌৰ মাৰো। এটা কাম কৰ, তই চাকৰি বাদ দি গাঁৱলৈকে বল। কি গাঁৱলৈ? কি হ'ল, উৎসৱ খাই উঠিলি যে? গাঁও বুলি ক'লে ভয় কৰ নেকি? বুজিছ, নগৰৰ কিছু প্ৰভাৱ পৰিছে যদিও ভাল কিবা এটা গাঁৱত এতিয়াও জীয়াই আছে। চাকৰি এৰি যাবলৈ কোৱাৰ কাৰণেহে মই আচৰিত হৈছো, চাকৰি এৰিলে খাবলৈ দিগদাৰ হ'ব। এই এতিয়ানো কি ডাল খাইছ দেখিছো নহয়, ৰাতি টোপনি খতি কৰি চাকৰি কৰাতকৈ নকৰাই ভাল। মানুহজনী সেইকাৰণেহে মাকৰ ঘৰত আছেগৈ। ঐ, প্ৰথমতে পৰিয়াল, তাৰ পাছতহে চাকৰি, গম পালি? হ'ব হ'ব, ইমানো চিন্তা কৰিবলগীয়া একো হোৱা নাই, আজি যামগৈ, ৰাতিৰ চুপাৰতে যামগৈ। নালাগে, আজি তহঁতে যাবলৈ নালাগে, মই আজি আহিব নোৱাৰিবও পাৰোঁ, আলহী আহিছে। আলহী? কিহৰ আলহী? ৱাহ, মই দেখোন ইয়ালৈ কোনো আলহী অহা দেখাই নাই। নহয় নহয়, মানে অফিচলৈ এজন বেলেগ অফিচাৰ আহিব, তহঁত কাইলৈ যাবি, মই গাড়ী এখনৰ ব্যৱস্থা কৰি দিম, আৰু যাওঁতে তহঁতে বস্তুবোৰ লগত লৈ যাবি, মই কাইলৈহে আহিম। যাওঁ, আহিছোঁ।
হেৰি ই গলেই নেকি মোক দেখোন মা দেখাৰো দি নগলে এ মই ক'ব নোৱাৰো হে হেৰা ইয়াক বুজি পোৱাটো বৰ অসুবিধা হৈছে হে আগৰ উতনু হৈ থকা নাই বেলেগ হ'ল বহুত বেলেগ হ'ল আপোনালোক কালি আপোনালোকৰ লোকেল টেক্সটো দিছিলোঁ পালে নহয় লোকেল টেক্স কটা নাই পোৱাটো তাৰমানে আপুনি অকলে হজম কৰিলে বাইশ আগষ্টৰ পৰা ৰঙত উপভোগ কৰক দুখনকৈ নতুন ধাৰাবাহিক উমাল সম্বন্ধৰ এক আত্মিক বান্ধন পিতা পুত্ৰ সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8 বজাত এগৰাকী সহজ সৰল নাৰীৰ এক অসাধাৰণ কাহিনীৰে আবেলিৰ ৰামধেনু সোমবাৰৰ পৰা শনিবাৰলৈ নিশা 8:30 বজাত উপভোগ কৰক আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত বা পইচা নাই নাই বুলি কৈ থাকে বাহনখন ল'লে তাৰমানে মোৰ বাহন নহয় হে পুলিন হাজৰিকাৰ গাড়ী চোতালত কিবা ঘৰ বনাই আছে বোলে থবলৈ ঠাই নাই মোৰ ঘৰতে থৈ দিছে দেখিছো দেখিছো হেৰি নহয় কেনিবা ওলালে ওলালো মানে ভৱিষ্যতে চাগে এইষাৰ কথা সুধিব নালাগিব আৰু এৰা ময়ো আহিব নালাগিব যেন পাইছো কিবা গম পালে নেকি গম মানে অফিচ এছিষ্টেণ্টজনে ফোন কৰিছিলে কিবা বোলে ফোন এটা আহিছে অফিচাৰে অফিচত বিচাৰ খোচাৰ কৰি মোক নাপালে মোৰ ওপৰত আৰু গৰম কিবা বোলে ওপৰৰ ফোন ওপৰৰ ফোন সেই ওপৰৰ অফিচাৰ কেইটাই আমাৰ নিচিনা মানুহ দুটাকহে বিচাৰি পায় এনেকৈ চাকৰি কৰি আছে আপোনালোক কালি আপোনালোকৰ লোকেল টেক্সটো দিছিলোঁ পালে নহয় লোকেল টেক্স কটা নাই পোৱাটো তাৰমানে আপুনি অকলে হজম কৰিলে কি কথা কয় হে বৰা মই ইমান পেট কুপতীয়া মানুহ নহয় অকলে হজম কৰিবলৈ ময়ো নাই পোৱা কালি আপোনালোকৰ অফিচলৈ গৈছিলোঁ আপোনালোক দুজনক লগ নাপালোঁ অফিচৰ পৰা লৈ ল'ব আহিছোঁ হেৰি কিয় হা অফিচাৰক দিয়া বুলি ক'লে যে অফিচাৰক দিলে কিটো হ'ব অফিচাৰকো ভাগ দিব লাগিব নেকি এই নহ'ব নহ'ব বল নহ'লে অফিচাৰে পিছত নাই দিয়া বুলি ক'ব অঁ বিশ্বাস কৰিব নোৱাৰি বল বল হেৰি চাওঁ মোক কৈছে আজি হেৰি হৈ গ'লো যোৱাকালিক লাগি তামাম তৈ আছিলো বেয়া নাপাব খঙৰ ভমকতে কৈছিলো ক্ষমা কৰি দিব মইতো ইয়াত নাথাকো মই কৰা অপমানৰ প্ৰতিশোধ যেন মোৰ ল'ৰাটোৰ ওপৰত নলয় প্ৰতিশোধ কিহৰ প্ৰতিশোধ আপুনি মোৰ দেউতাৰ বয়সৰ মানুহ কিবা এটা কৈছে সেইটো মই ধৰি নাথাকো নহয় নহয় ভয় লাগে বুজিছে আমাৰ গাঁৱৰ এটাই ভয়তে এবাৰ জহামাল এটা মাৰিলে হে হৰি পাছত এনেকুৱা ধাৰা লগালে নহয় মানুহ মৰাতকৈও ছাৰ হ'ল কেইবামাহো জেলত থাকিল ভয়া নাপো আপুনি মোক ভুল বুজিছে এই কলিতা পুলিচ সেনাই পুলিচ নহয় কাইলৈ গধূলি যামগৈ আলহী হিচাপে আছিলোঁ শত্ৰুতা থাকিলে বৰ ডাঙৰ কথা হ'ব কালিক লাগি যাব নেকি হ'ব দক কেতিয়াবা আৰু মাজে মাজে আহিব মই যাওঁ দক মোৰ ডিউটিক লাগি দেৰি হৈছে গধূলি লগ পাম আহো দক পুলিচ হয় আজি এটা কাইলৈ এটা দেখিছো নহয় হাজাৰ চিনাকি হওক কেতিয়া ৰূপ সলাই একো ঠিক নাই কি হ'ল মুখখন ফুলাই থম থমকৈ বহি আছ যে কাপোৰ কানিবোৰ ভৰা গৈছা এৰা কি যে সোণৰ লাড়ুটো খাবলৈ দৌৰি আহিছিলো তাতকৈ শাওনৰ পথাৰত বোকা খচকি থকা হ'লেই ভাল আছিলে এৰা মিছামিছি মাটিখিনি আধি দি থৈ আহিলো সি আমাক ইয়ালৈ খাবলৈ নাপায় অহা বুলি ভাবিছো বহুত সলনি হলো তোৰ ল'ৰা সি আকৌ আমাক কাইলৈ যোৱাৰ কথাহে ক'লে গাড়ীৰে থোৱাই দিব হেনো টিভি লাইট জ্বলা মেচিন এইবোৰ লগত লৈ যাবলৈ কৈছে খবৰদাৰ একো নিব নোৱাৰিব গাঁৱৰ মানুহ গাঁৱৰ দৰে থাকিব যাবৰ সময়ত মাত এষাৰ দি যাব নোৱাৰিলে কিনো দুবাৰখন তল যোৱা কাম ওলাল ইফালে আকৌ আজি নাহো বুলিও কৈ গৈছে জানো কি কাম ওলালে হ'ব দে ল'ৰাৰ মুখ চালোঁ
পেটত গেছ হোৱাকৈ খালো, লৰা তোলাৰ এইখিনিয়ে সুখ আৰু। হেৰি, গাঁৱত গৈ পেলাই কি বুলি ক'বগৈ যদি বোৱাৰীৰ কথা সোধে? মোক নোসোধে, তোকহে মাইকী মানুহবোৰে সুধিব। দিবি দিবি উত্তৰ এটা। অ' গাঁৱত কিন্তু কামাখ্যালৈ গৈছো বুলি নকবি, খেলৰ পৰা বাহিৰ কৰিব। ক'ত নগৈছিলো? বশিষ্ঠত ভৰি দিছোঁহে, একেবাৰে টানি আজৰি কামাখ্যা পোৱালৈকে। অ' কামাখ্যাত ভৰি দিবলৈ নাপালোৱে, গাড়ী ঘূৰালি। এ কিবা হেনো বোমা ওলাইছে, জানো কি বোমা? এ হ'ব দে, কিবা এটা ৰান্ধ, দুপৰীয়া ভাত সাজ খাওঁ। অ' এই গধূলিকৈ মালিকৰ ঘৰত মাত লগাবলৈ যাম, ওলাবি। হ'ব দিয়ক। সর্বজন আমার অবচন ভাড়া ঘরের কিছু কথা শুনা বিবরণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই আনমোল বাটাৰ বেক, অতিৰিক্ত মাখনেৰে ভৰপূৰ। আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা, সুৰক্ষিত কালে মেৰে বাল, ভেজমল নে কিয়া কামাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল পান মচলা, ভিভেল সো কিসমিস মেলেটেলো, অটল অটো, গুড নাইট ফাস্ট গার্ড, পড়াই সে ধ্যান হটানে ওয়ালে মচ্ছরো কো করে ফটক সে ফুর, চকি অর নথিং, ওয়াইল্ডস্টোন কোড, টিভিএস এক্সএল 100, আইডিয়া 4G, প্রেসলেস প্রেসার কুকার, এয়ারটেল, ইন্ডিয়াস ফার্স্ট ওপেন নেটওয়ার্ক, হিমালয় ময়শ্চারাইজিং অ্যালোভেরা ফেস ওয়াশ, বিগ বাজার, মুথুট ফাইন্যান্স, টিভিএস আপাচি আরটিআর, এভরিডে মশলা ফিউশন, সানফ্রেশ ডেয়ারি হোয়াইটনার, অমৃতা ইন্টারন্যাশনাল ইনস্টিটিউট অফ হোটেল ম্যানেজমেন্ট, সাইকেল পিওর আগরবাতি, সেভরোলেট বিট আর নিহার জেসমিন।